হাই গেছ নমস্কাৰ। আজি আমি আহিছোঁ পাঞ্জল্লা ফাৰ্মত। প্ৰথমতে পাঞ্জল্লাক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। নমস্কাৰ। বৰ্তমান পাঞ্জল্লা আপোনাৰ ফাৰ্মত কি বিধৰ ছাগলী পোৱা যাব? বৰ্তমান আজিৰ তাৰিখত মোৰ তাত বিটেল, বাৰবাৰী আৰু চিৰহী 3টা প্ৰজাতিৰ ছাগলী উপলব্ধ আছে ফাৰ্মৰ কাৰণে। আৰু 3টা ছাগলীৰ বিষয়ে অলপ যদি কৈ দিয়ে। চাওক, 3টা ছাগলী প্ৰথমতে আমাৰ 3টা জেগাৰ পৰা আহে। বিটেলটো আহে পাঞ্জাৱৰ পৰা, চিৰহীখিনি আহে ৰাজস্থানৰ পৰা, আৰু যিটো বাৰবাৰী বিধ সেইটো আহে ইউপিৰ পৰা। 3খন ষ্টেটৰ 3টা বিধ। যি 3টা বিধ আমাৰ অসমত পুহিবৰ কাৰণে একেবাৰে সহজ। মানে সিহঁতৰ যিখিনি খোৱাৰ ধৰণ বা সিহঁতৰ যিখিনি জলবায়ুৰ লগত খাপ খাব লগা যিখিনি কথা, সেই গোটেইখিনি কথা খুব সহজতে আমাৰ অসমত এই 3টা বিধে খাপ খাই যায়। সেয়েহে আমি এই 3টা বিধ ৰাখোঁ। বাকী আৰু বহুত ধৰণৰ আছে ছাগলী বাহিৰৰ, সেইখিনি ছাগলী অলপ 2এটা প্ৰব্লেম আহে কাৰণে আমি নাৰাখোঁ। আৰু এতিয়া বিটেল ছাগলীৰ কথা কওকচোন। বিটেল ছাগলীৰ ৱেটটো কিমান হয় আৰু কেনেকৈ মাংসৰ কাৰণে পুহিব পাৰে নে ইয়াৰ ব্ৰিডিঙৰ কাৰণে পুহিব পাৰে? না চাওক, প্ৰথম কথা হ'ল বিটেল ছাগলী আমি আমাৰ নিজৰ ফাৰ্মত 1.5 বছৰত 85 to 90 কেজিলৈকে আমি এটা খাচী ছাগলী পাইছোঁ। আৰু কথা হ'ল কি, আমাৰ অসমত বৰ্তমান এই ছাগলীখিনি একেবাৰে সীমিত হৈ আছে। সেইকাৰণে আমি মাংসৰ কাৰণে বিক্ৰী কৰাত মানে অকণমান থমকি ৰৈছোঁ। কিয়নো আমি এই ছাগলীখিনি যদি আমাৰ অসমৰ যিখিনি ছাগলী পালক, যিখিনি খেতিয়ক অসমৰ, তাৰ কিছু অংশ খেতিয়কে যদি ছাগলীখিনি ব্ৰিড হিচাপে পায়, তেতিয়া প্ৰত্যেকৰ ওচৰতে যেতিয়া ধৰক ছাগলীখিনি প্ৰসাৰ হ'ব, তেতিয়া আল্টিমেটলি লাষ্টত গৈ মাংসতে হ'বগৈ। কিন্তু যদি আমি আজি প্ৰথমে মই ধৰক ইয়াতে এখন ফাৰ্ম কৰিছোঁ, প্ৰথমে যদি আমি ছাগলীখিনি মাংসত আমি পঠিয়াই দিওঁ, তেতিয়াহ'লে সেই ছাগলীখিনি পিছৰ মানে প্ৰজননৰ কাৰণে অলপ অসুবিধা হ'ব বা কম হ'ব। সেইটো কাৰণে আমি মাংসত বৰ্তমান বেছি গুৰুত্ব দিয়া নাই। আমি ফাৰ্মখিনি বহল কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ। এনেকৈ ছাগলী ফাৰ্ম খুলিম বুলি ভাবিছে, এখন ছাগলী ফাৰ্ম খুলিবলৈ উপযুক্ত মানে কি ব্যৱস্থা থাকিব লাগিব? চাওক, অসমত এখন ছাগলী ফাৰ্ম কৰিবৰ কাৰণে প্ৰথম কথা হ'ল ছাগলীৰ ৰাতি থকা যিটো ঘৰ, সেই ঘৰটো বনাব লাগিব। সেই ঘৰটো বাহিৰত কিন্তু ছাগলী ৰাতি থকা ঘৰটো মাটিতে বনায়। অসমত আমাৰ মাটিত ছাগলী ঘৰ বনালে নহ'ব, কিয়নো আমাৰ অসমৰ জলবায়ুটো বহুত সেমেকা হোৱাৰ কাৰণে অসমত যিটো ছাগলী গঁৰাল, যিটো ছাগলী ঘৰ, চাংঘৰ বনাব লাগিব। প্ৰথম কথা, চাংঘৰ বনাব লাগিব। চাংঘৰখন মাটিৰ পৰা কমেও 3 ফুট 3.5 ফুট ওখ হ'ব লাগিব, যাতে তলত যিখিনি মল মূত্ৰ পৰি থাকে তাৰ গোন্ধখিনি যাতে ভিতৰলৈ সোমাই নাহে, সেইটো ব্যৱস্থা কৰিব লাগিব। 1 সপ্তাহ 10 দিনৰ মূৰে চাফা কৰিব লাগিব। ছাগলী ঘৰটো তেনেকুৱা হ'ল। তাৰপিছত আপোনাৰ আহিলে ছাগলীৰ খাদ্য। ছাগলীৰ খাদ্য আমাৰ অসমত যথেষ্টখিনি আছে, যিখিনি আমি বিনা পইচাত ছাগলীক খুৱাব পাৰোঁ। অকণমান কষ্ট কৰিব লাগে। যেনে ধৰক যিখিনি আমাৰ কাঠনিয়ে বাহনীয়ে থকাকৈ যিখিনি গছৰ ডাল পাত বা বিভিন্ন বনৰীয়া লতা ঘাঁহ, এইবিলাক খুৱাই আমি ছাগলীক ৰাখিব পাৰোঁ সহজভাৱে। ইয়াত ছাগলীক মানে খাদ্যৰ ক্ষেত্ৰত বৰ বিশেষ খৰচা নাথাকে। বিটেল ছাগলীবোৰ বা বাৰবাৰী ছাগলীবোৰ বেমাৰ আজাৰ ক্ষেত্ৰত বেলেগ ছাগলীতকৈ বেছি হয় নে কম হয় বাৰু? বেমাৰ আজাৰ তেনেকুৱা বিশেষ একো নাই, কিন্তু আমি যেতিয়া ফাৰ্মিং হিচাপে কৰিম, তেতিয়া আমি এটা বস্তু খুব ধ্যান দিব লাগিব। আমাৰ অসমত বিশেষকৈ 3টা ভেকচিন। তাৰ প্ৰথমটো হৈ গ'ল PPR, দ্বিতীয়টো হৈ গ'ল ET, আৰু 3 নম্বৰটো হৈ গ'ল FMD। এই 3টা ভেকচিন যদি আমি সময়সূচীমতে ছাগলীখিনিক দি থাকোঁ বা কৰাই থাকোঁ, তেতিয়াহ'লে মই ভবাত বেলেগ তেনেকুৱা কোনো ধৰণৰ বেমাৰ নহ'ব। আৰু তাৰ উপৰিও পেলুৰ যিটো ঔষধ, পেলুৰ ঔষধটো 3 মাহৰ মূৰে কৰি থকাটো আমাৰ অসমৰ ছাগলী পালকৰ বাবে এটা খুব জৰুৰী কথা। আৰু এই উন্নত মানদণ্ডৰ যিবোৰ ছাগলী, এইবোৰ আচলতে গাভিনী হওঁতে কিমান দিন লাগে? যিখিনি এতিয়া মই 3টা আপোনাক প্ৰজাতিৰ কথা ক'লোঁ, তাৰে ভিতৰত বিটেল আৰু চিৰহীখিনি পোৱালি এটাৰ জন্মৰ পৰা 14 মাহৰ পৰা 16 মাহৰ ভিতৰত প্ৰথমবাৰ গাভিনী হ'ব। গাভিনী হোৱাৰ পিছত পোৱালিটো গাভিনী হোৱাৰ পৰা জন্ম হোৱালৈকে 4.5 মাহ সময়। তাৰপিছত আমাৰ যিখিনি অসমৰ থলুৱা ছাগলী তাৰ লগত প্ৰায় একেই। আৰু কোনোবাই যদি বিচাৰে যে মই ইয়াৰ পাঠা এটা লৈ যাওঁ বিটেলৰ, আমাৰ লোকেল ছাগলীৰ লগত ক্ৰছ কৰি উন্নত মানদণ্ডৰ পোৱালি জন্ম দিম, সেইটোৱে আমাৰ উদ্দেশ্যটোৱে সেইটো। আৰু এতিয়া আমাৰ অসমৰ বহুতখিনি খেতিয়ক আগবাঢ়িছে এই ক্ষেত্ৰত। কিয়নো চাওক, আমাৰ অসমৰ যিখিনি ছাগলী, আছাম হিলছ গটেই হওক বা ব্লেক বেংগলে হওক, আকাৰত বহুত সৰু। সেই ছাগলীখিনিৰ লগত আমি কি কৰি আছোঁ বৰ্তমান, উন্নত জাতৰ পাঠা দি প্ৰজনন কৰাই
এটা নতুন মানে পোৱালি আৱিষ্কাৰ কৰিছোঁ, যিটোক আমি F1 F2 বুলি জনা যায়। আৰু সেই পোৱালিখিনি এনেকুৱা হয়, ধৰক আজি আপোনাৰ অসম হিল গড ছাগলী এটাৰ পোৱালি এটা খাচী কৰিলে এবছৰত 10 পৰা 12 কেজি হয়, খুব বেছি 10 পৰা 12 কেজি হয়। সেই ছাগলীজনীকে যদি আমি উন্নত মানদণ্ডৰ পাঠাটোৰ লগত প্ৰজনন কৰাওঁ আৰু সেই প্ৰজনন হোৱাৰ পিছত যিটো পোৱালি হ'ব তাক যদি আমি খাচী কৰোঁ এবছৰত 20 পৰা 25 কেজি হ'ব। আল্টিমেটলি বাই ডাবল পালে এবছৰত এটা পোৱালিৰ পৰা ৱেইটটো বাই ডাবল পাব। আৰু ইহঁতৰ মাংসৰ ক্ষেত্ৰত মানে কি বা ডিফাৰেঞ্চ আছে? নাই, একেই একো ডিফাৰেঞ্চ নাই। আৰু আমি বজাৰখন দখল কৰিবলৈ হ'লে কেনেকৈ আগবাঢ়িব লাগিব? মই সেইটোৱে আপোনাক ক'লোঁ। এতিয়া ধৰক আজি মই এখন ছাগলী ফাৰ্ম কৰি আছোঁ উন্নত মানদণ্ডৰ। সেই ছাগলী ফাৰ্মখন মোৰ লক্ষ্যটো হৈছে মোৰ লগত আৰু 100জন জড়িত হওক, ফাৰ্মাৰ হিচাপে, কোনো মাংসৰ বেপাৰী হিচাপে নহয়। যেতিয়া 100জন জড়িত হ'ব, সেই 100জনৰ পৰা আৰু 100জন ওলাব। তেনেদৰে অহা 10 বছৰৰ ভিতৰত আমাৰ অসমত এনেকুৱা ছাগলী আজিৰ তাৰিখত যেনেদৰে আছাম হিলছত প্ৰত্যেকৰ ঘৰে ঘৰে আছে, আৰু 10 বছৰৰ পিছত বিটেল, চিৰহী, বাৰবাৰী প্ৰত্যেকৰ ঘৰে ঘৰে হ'ব। তাৰপিছত প্ৰত্যেকেই মাংসত বিক্ৰী কৰক, আমাৰ ক'বলগীয়া একো নাই। কিন্তু বৰ্তমান মাংসৰ পৰা অকণমান আঁতৰত ৰাখি পেলাই ফাৰ্মিং লাইনটো অলপ বঢ়াবৰ কাৰণে চেষ্টা কৰোঁ। আৰু ইয়াৰ মাংসৰ কেজি কেনেকৈ? একেই সম্পূৰ্ণ। শেষত জানিব বিচাৰিছোঁ, আপুনি এই ফাৰ্মখন খোলাৰ আইডিয়াটো কেনেকৈ, পৰিকল্পনা কেনেকৈ কৰিলে আৰু কেনেকৈ মানে কিমান পৰ্যায়ৰ পৰা ফাৰ্মখন আগবাঢ়িছে? চাওক, মই ফাৰ্ম ষ্টাৰ্ট কৰিছোঁ 2017 চনত। মই ফুৰিবলৈ গৈছিলোঁ পাঞ্জাৱত। তাতে 10-12 দিনমান মই আছিলোঁ। তাত মই দেখিলোঁ এই ছাগলীখিনি। প্ৰথম দেখিলোঁ আপোনাৰ এজন মানুহে ছাগলী 500,000 ছাগলী লৈ পেলাই চৰাই থাকে মুকলি পথাৰত। তো তাতে মই মানুহৰ লগত কথা পাতি পেলাই মই কিছুমান কথা বুজিলোঁ, জানিলোঁ। আৰু তেখেতসকলৰ অভিজ্ঞ ব্যক্তি তেখেতসকল, কাৰণ তেখেতসকলৰ জন্মসূত্ৰেই মানে ছাগলী পালক হয় তেখেতসকলৰ লগত মই আলোচনা কৰিলোঁ যে এই ছাগলীবিলাক আমাৰ অসমত নিব পাৰিম নাই। তেতিয়া মোক সুধিলে যে আপোনালোকৰ অসম আৰু পাঞ্জাৱৰ জলবায়ুৰ মাজত ডিফাৰেঞ্চ বহুত বেছি নাই, বহুত সহজতে আপোনালোকে পুহিব পাৰিব। তেখেতে মোক মানে আশ্বাস দিয়াত মই 2017 চনত ট্ৰেইনৰ যোগেদি 2জনী মাইকী ছাগলী আৰু এটা পাঠা ছাগলী, 3টা ছাগলীয়ে মই ফাৰ্মখন ষ্টাৰ্ট কৰিছিলোঁ। আজি 2022 চনত আপুনি আপোনাৰ সন্মুখত মোৰ ছাগলী আছে, চাওক সেইখিনি মোৰ নিজৰ ফাৰ্মৰ ছাগলী। আৰু আপোনাৰ ঘৰতে যিহেতু ব্লিডিং কৰে, আৰু কেনেকুৱা ৰিজাল্ট কেনেকুৱা পাইছে আপুনি? বহুত ধুনীয়া ৰিজাল্ট। আমাৰ ধৰক মই যদি আজি থলুৱা ছাগলী 10জনী পুহোঁ, তাৰ পৰা মই যিটো মুনাফা পাম তাতকৈ বহুত বেছি মুনাফা মই উন্নত জাতৰ ছাগলী পুহি বৰ্তমান মই পাই আছোঁ। তো আপোনাৰ ঘৰ ক'ত আছে বৰ্তমান জনাই দিব জেগাটো? মোৰ গোলাঘাট ডিষ্ট্ৰিক্টৰ দেৰগাঁৱৰ সমীপত ৰঙামাটি সাগৰ গাঁৱত মোৰ ফাৰ্ম, মোৰ ঘৰৰ লগতে মোৰ ফাৰ্ম। মই খালি ফাৰ্মত সোমবাৰৰ পৰা শনিবাৰৰ ভিতৰত মই নাথাকোঁ, মই দেওবাৰৰ দিনটোত মই ফাৰ্মত থাকোঁ। ইচ্ছুকসকলে যিসকলে ছাগলী ফাৰ্মৰ বিষয়ে কিবা জানিবলগীয়া বা কিবা জানিব বিচাৰে মোৰ পৰা, তেখেতসকল দেওবাৰে আহক। দেওবাৰ দিনটো মই তেখেতসকলৰ কাৰণে ৰাখোঁ ঘৰতে। মোক দেওবাৰে লগ পাব, প্ৰত্যেক দেওবাৰে লগ পাব। আৰু কোনোবাই ছাগলী নিকিনিলেও ইয়াৰ বিষয়ে যদি জানিব বিচাৰে কোনোবা নতুন, নিশ্চয় আপোনালোকে আহক দেওবাৰে। যদি আপোনালোকে নিজে চাব বিচাৰে ফিজিকেলি, দেওবাৰে আহক। প্ৰত্যেক দেওবাৰে মই ফাৰ্মতে থাকোঁ। তাৰ উপৰিও যদি কিবা জানিবলগীয়া আছে মোক কণ্টেক্ট কৰিব। মোৰ কণ্টেক্ট নাম্বাৰ মই আপোনালোকক ডেছক্ৰিপশ্যন বোৰ্ডত মই দি দিম, মোক কণ্টেক্ট কৰিলেও পাব। যিকোনো সময়তে কণ্টেক্ট কৰিলে মোক লগ পাব। আৰু আপোনাক ইমানখন সময় দিয়াৰ কাৰণে আপোনাক ধন্যবাদ জনালোঁ। আৰু আপোনালোকক ছাগলী গঁৰালটো দেখাই দিম কেনেকৈ তেখেতে বনাইছে। ধন্যবাদ। এই আপোনালোকক দেখাই আছোঁ বিভিন্ন জাতৰ ছাগলী। ইয়াত 3টা প্ৰজাতিৰ ছাগলী আছে, বিটেল, বাৰবাৰী, চিৰহী। বিশেষকৈ ইয়াত দেখাই আছোঁ বিটেলৰ মেল হয় এইটো। উন্নত মানদণ্ডৰ ছাগলী আপুনি যদি লাগে আমাৰ লগত যোগাযোগ কৰিব পাৰে। আমাৰ নম্বৰটো দি থোৱা হৈছে। আমাৰ ঠিকনা গোলাঘাট ডিষ্ট্ৰিক্ট দেৰগাঁও। আপোনালোকে ইয়াত আহি ফাৰ্মখনত আহি বিভিন্ন উন্নত মানদণ্ডৰ প্ৰজাতিৰ ছাগলী চাই যাব পাৰে। ইয়াত দেখিছে গাত ফুট থকাটো এইটো চিৰহী বুলি কয়। আৰু আমাৰ থলুৱা ছাগলীতকৈ ইয়াৰ ৱেইটটো অলপ বেছি। আৰু এই ছাগলীজনী দেখিছে যে বাৰবাৰী, থলুৱা ছাগলীতকৈ এই ছাগলীৰ ৱেইটটো অলপ বেছি হয়, 70-80 কেজি পৰ্যন্ত হয় এটা মেল বিটেলৰ। আপোনালোকক দেখাই দিছোঁ। ইয়াৰ আপোনাৰ বেছি খৰচ নাই। দোকানৰ পৰা কিনি অনা দানাতকৈ আপুনি ইয়াত গছৰ পাত, আপোনাৰ অঞ্চলত যদি গছ আছে গছৰ পাত ইয়াক খাদ্য হিচাপে দিব পাৰে।
আমাৰ প্ৰাঞ্জলদা ফাৰ্মখন দেখাইছোঁ আপোনালোক সুন্দৰভাৱে। এই ছাগলী ব্যৱসায়টো অতি লাভজনক ব্যৱসায়। আপোনাৰ যদি গাঁৱত আপোনাৰ মাটি আছে, আপুনি কৰিব বিচাৰে ছাগলী ব্যৱসায়টো আপুনি কৰিব পাৰে। চ' আপুনি চাকৰিৰ কাৰণে যদি হাবাথুৰিকৈ আহি আছে, আপোনাৰ মাটি পৰি আছে, চ' আপুনি ছাগলী খেতি কৰক আৰু উন্নত মানদণ্ডৰ ছাগলী কিনি আপোনাৰ থলুৱা ছাগলীৰ লগত ক্ৰছ ব্ৰিড কৰাই আপুনি ভাল উন্নত মানদণ্ডৰ ছাগলী পাব। চ' আমাৰ লগত আপোনালোকে আজিয়ে যোগাযোগ কৰক। নম্বৰ দি দিছোঁ, এইটো দেখিছে বাৰবাৰী। এয়া দেখাইছোঁ ছাগলী গঁৰালটো। আচলতে চাংঘৰ ছাগলীক অলপ ওখ ঠাইত ৰাখিব লাগে, কাৰণ অসমৰ জলবায়ুৰ কাৰণে। আৰু ইয়াত 200 ছাগলী থাকিব পৰা কেপাচিটি। এইটো গঁৰাল দেখিছে, ইয়াত অকল মতা ছাগলীবোৰ ৰখা হয় আৰু ইয়াত মাইকী ছাগলী। আৰু আগত এয়া গৈ আছোঁ আমি, আগৰ পাৰ্টটো যিবোৰ গাভিনী ছাগলী বা যিবোৰ পোৱালি হৈছে, ত' তাহাঁতক ৰখা হয় যাতে কোনো ছাগলী অনিষ্ট নহয়, কাৰণ ইহঁতে খোচাখুচি কৰে, কোনো ছাগলী যাতে আঘাতপ্ৰাপ্ত নহয়, সেইকাৰণে 3টা পাৰ্ট বনাই দিয়া হৈছে।